নমস্কার। সরু সরু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্রত্যেক দিনাখনের দরে মই ঝর্ণা আহিছো আপোনালোকৰ কাষলৈ। আৰু আজি লৈ আহিছো সুদূর উদালগুৰি ডিষ্ট্ৰিক্টৰ গৰুৱাবাহী গাঁৱৰ পৰা পিংকি নাথে লিখি পঠিওৱা এক বৰ্ষী হৰণকাৰী অভিজ্ঞতা। এই অভিজ্ঞতা পিংকিৰ দেউতাক বীৰেন নাথ ডাঙৰীয়াৰ লগত হৈছিলে 1994 চনত। এতিয়া পিছে তেওঁৰ লগত কি ঘটিলে সবিশেষ কম, কিন্তু তাৰ আগতে প্ৰত্যেক দিনাখনৰ দৰে আকৌ এবাৰ অনুৰোধ কৰিছোঁ, যিসকলে মোৰ ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যদি বেয়া নাপায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। যিসকলে এতিয়া ইনষ্টাগ্ৰামত শুনি আছে তেওঁলোকে ভিডিঅ'টো গোটেইটো শুনিবৰ কাৰণে আপোনালোকে ফেসবুকত মোক ফলো কৰিবলৈ নাপাহৰিব। আৰু যিসকলে ফেসবুক ইউটিউবত চাই আছে তেওঁলোকে এই ভিডিঅ'টোৰ সাৰাংশ শুনিবৰ কাৰণে ইনষ্টাগ্ৰামত ফলো কৰিবলৈ নাপাহৰিব। গতিকে তিনিওটা প্লেটফৰ্মতে আৰ্জি ঝৰ্ণা বুলি আছো, যদি বেয়া নাপায় ফলো আৰু ছাবস্ক্ৰাইব কৰি থ'ব। এতিয়া আগবাঢ়িছোঁ বীৰেন নাথৰ লগতনো কি ঘটিলে। 1994 চনৰ কথা, তেতিয়া বীৰেন নাথৰ বিয়া হোৱা নাই, মানে পিংকিৰ জন্ম হোৱা নাই। তেওঁলোকৰ ঘৰ কুৰুৱাবাহী গাঁৱত আৰু বৰ ডাঙৰ প্ৰকাণ্ড এখন ঘৰ, আসাম টাইপৰ ঘৰ, দুটাকৈ ডাঙৰ ডাঙৰ পুখুৰী, এটা পুখুৰী ঘৰৰ সন্মুখত, এটা পুখুৰী পিছফালে। পিছফালৰ বাৰীখন বিৰাটেই বেছি প্ৰকাণ্ড, নাৰিকল গছ, তামোল গছ, আম গছ, মধুৰি আম গছ, কি গছ নাই তেওঁলোকৰ ঘৰত, মানে একদম গছে বনে জাতিষ্কাৰ বুলি যে কয় তেনেকুৱা এখন সুন্দৰ ঘৰ। আৰু তেতিয়া বীৰেন নাথ ডাঙৰীয়াৰ মানে বিয়া যিহেতু হোৱা নাছিলে, তেওঁ চৰকাৰী চাকৰি কৰে, কিন্তু তেওঁ বাঁহৰ কাম কৰি বিৰাট ভাল পায়। ধৰক আপুনি ডলা বনালে, খৰাহী বনালে, জাকৈ, খালৈ, পাতি, এনেকুৱা ধৰণৰ বস্তুবোৰ তেওঁ আজৰি সময়ত বনায় আৰু গোটেই বাৰীখন তেওঁৱে চোৱা চিতা কৰে। তেওঁ বিৰাটেই প্ৰিয় সেই বাৰীখন। আৰু তেওঁলোকৰ যিকেইটা পুখুৰী তাত মানে মাছৰ একদম বহুত বেছি ভেৰাইটিজ মাছ একেলগে তেওঁলোকে তাত পায়। কেতিয়াও তেওঁলোকে হেনো মাছ কিনি খোৱা মনতেই নপৰে, মানে কি মাছ, যি নামেই কওক সেই মাছেই তেওঁলোকৰ পুখুৰীত আছে বোলে, দুটাকৈ পুখুৰী। আৰু যিটো সন্মুখৰ পুখুৰী, মানে চোতালৰ কাষতে বাৰীখনত থকা ডাঙৰ পুখুৰীটো, সেই পুখুৰীটোৰ পাৰতেই বহি বীৰেন নাথে নিজৰ হাতৰ কামবোৰ কৰে, মানে এই পাচি খৰাহী বনোৱা কামবোৰ তেওঁ অফিচৰ পৰা আহি পেলাই পিছবেলা সময়ত কৰে, মানে দুপৰীয়া ভাত পানী খাই উঠি অকণ জিৰণি লোৱাৰ পিছত তেওঁ সেই কামবোৰ কৰে। আৰু তেওঁ মানে সেই সময়কণ তেওঁৰ বিৰাটেই বেছি প্ৰিয় সময়, কাৰণ অকলশৰীয়াকৈ বিভিন্ন ধৰণৰ কথা পাতি, কথা ভাবি বাঁহৰ কাম কৰি থাকিব পাৰে আৰু পুখুৰীটোলৈ মাজে মাজে চাই থাকে। পুখুৰীটোত মাছবোৰে একদম খলকনি তুলি থাকে, ইমানেই বেছি মাছ বোলে। কিন্তু বীৰেন নাথে লাহে লাহে অনুভৱ কৰিছে পুখুৰীটোত যেন মাছ কমি কমি গৈ আছে। আৰু আচৰিত ধৰণে পুখুৰীৰ পাৰত তেওঁ মাছৰ মানে কাইট দেখা পোৱা হ'ল। এদিন নহয় দুদিন নহয় যেতিয়াই তেওঁ যায় তেতিয়াই এক কেচেমা কেচেম গোন্ধ, যেন মাছবোৰ মৰিছে, পিছে মৰা মাছ পৰি নাথাকে, কেৱল মাছৰ কাইট পৰি থাকে, যিটো নৰ্মেল পৰিঘটনা নহয়। তাৰপিছত তেওঁ ভাবিলে যে কিবা এটা হৈছে নিশ্চয়, হয়তো চাগে মাছ বহুত বেছি থকা দেখি কোনোবা চোৰে আহি মাছ মাৰি লৈ যায়, কোনোবাই হয়তো আহি ৰাতিয়ে তাতে কাষতে পুহি মেলি খাই আধা মাছ লৈ গুচি যায়, তেওঁ তেনেধৰণে ভাবিছে। আৰু সেই ভাবি তেওঁ গাঁৱৰে এজন বয়োজ্যেষ্ঠ ব্যক্তিৰ লগত কথাটো আলোচনা কৰিলে যে মই আজি কেইদিনমানৰ পৰা দেখিছোঁ আমাৰ পুখুৰীৰ মাছবোৰ কমি গৈছে আৰু পুখুৰীৰ পাৰত মই বিৰাট বেছি মানে মাছৰ কাইট দেখা পাওঁ, গতিকে কি হৈছে নাজানো। তেতিয়া গাঁৱৰ মানুহজনে ক'লে যে এইটো মানুহে কৰা ঘটনা হ'ব নালাগে মোৰ মতে, তই এটা কাম কৰিবি, পূৰ্ণিমাৰ ৰাতি তই অলপ সৰিয়হ আৰু এখন দা হাতত লৈ পহৰা দিবি পুখুৰীৰ পাৰত, কাৰোবাক অহা দেখিছ নেকি, আৰু সেই মানে বস্তুটো যদি আহে তাৰ হাতত এটা জুলুঙা আছে নেকি চাবি, জুলুঙা মানে মোনা যে থাকে, মোনা আছে নেকি চাবি, আৰু যদি সেই মোনাটো দেখা পাওঁ তেনেহ'লে যিকোনো উপায়েৰে সেই মোনাটো হস্তগত কৰিবলৈ চেষ্টা কৰিবি, মানে নিজৰ লগত ৰাখিবলৈ চেষ্টা কৰিবি। বয়োজ্যেষ্ঠ ব্যক্তিজনে এই দিহাটো দিয়াৰ পিছত বীৰেন নাথ ডাঙৰীয়াই সেইমতে কৰিম বুলি যোজা কৰিলে। কেইদিনমানৰ পাছতেই পূৰ্ণিমা আছিলে। পূৰ্ণিমাৰ ৰাতি ঘৰৰ বাকী মানুহ শুই পৰিছে আৰু যিহেতু তেওঁৰ ৰুমটো পুখুৰীটোৰ কাষতে আছিলে, গতিকে তেওঁ কি কৰিছে, ৰুমৰ খিৰিকীখন অলপকৈ খুলি থৈছে আৰু খিৰিকীৰ ওচৰতে বহি আছে, মানে হাতত সৰিয়হ আৰু দা লৈ তেওঁ বহি আছে আৰু তেওঁ ভাবিছে যে আজি যোনেই নাহক কিয় তাক ধৰিম আৰু এসেকা দিম, সেইবুলি তেওঁ চাই আছে। নিশা প্ৰায় একমান বাজি গ'ল, কোনো অহা নাই। তেওঁ ভাবিছে হয়তো চাগে গম পালে যে তেওঁ পহৰা দি আছে সেয়েহে কোনো অহা নাই, সেইবুলি তেওঁ শুওঁ বুলি খিৰিকীখন মাৰিবলৈ লৈছে।
তেতিয়া তেওঁ ঘপককৈ পুখুৰীত কিবা এটা বস্তু পৰাৰ জপং শব্দ এটা শুনিছে, কিবা এটা গধুৰ বস্তু পৰিলে যে জপংকে শব্দ হয় তেনেকুৱা এটা শব্দ শুনিছে। লগে লগে তেওঁ হাতত দাখন ল'লে, সৰিয়হ ল'লে আৰু এটা লেম আছিলে, লেমটো লৈ পুখুৰীৰ পাৰলৈ তেওঁ মানে চুচা ল'লে। তাৰপিছত পুখুৰীৰ কাষতে আকৌ এজোপা বৰ মানে ধুনীয়া মধুৰিয়ামৰ গছ আছে। তাৰপিছত তেওঁ তেতিয়া সেই শব্দটো শুনি আছে, পুখুৰীত যেন কিহবাই জাকৈ মাৰি আছে, জাকৈ খালৈ মাৰিলে যেনেকুৱা শব্দ হয় জপং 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 মাছ মৰাৰ শব্দ, সেই শব্দটো শুনি আছে কিন্তু কাকো দেখা পোৱা নাই। তাৰপিছত তেওঁ ইফালে সিফালে চাওঁতে মধুৰিয়াম গছজোপালৈ চকু গ'ল। গছজোপাৰ এটা ডালত এটা ডাঙৰ মোনা মানে ওলমাই থোৱা আছে আৰু আচৰিত ধৰণে সেই মোনাটো যেন হীৰা খোদিত, মণি মুকুতা খোদিত এটা মোনা, পূৰ্ণিমাৰ ৰাতি চন্দ্ৰৰ পোহৰ পৰি একদম জিকমিক কৰি আছে মোনাটো, চকু চাট মাৰি যোৱাৰ দৰে মানে জিকমিকাই আছে। তেতিয়া তেওঁৰ মনত পৰিলে গাঁৱৰ সেই ব্যক্তিজনে তেওঁক যিটো দিহা দিছিলে, তেওঁ লৰালৰিকৈ গৈ মোনাটো সেই ডালডালৰ পৰা এৰুৱাবলৈ চেষ্টা কৰিলে আৰু যেই তেওঁ মোনাটোত হাত দিলে তেওঁ দেখিছে পুখুৰীত কিবা এটা বস্তুৱে মানে দেখা দিছে, বস্তুটো তলত আছিলে ওপৰলৈ উঠি আহিছে আৰু আচৰিত ধৰণে সেই বস্তুটো পুখুৰীৰ পানীৰ ওপৰেদি উপঙি জপং জপং শব্দ কৰি তেওঁৰ ওচৰলৈ আহিছে। বস্তুটো দেখাত অদ্ভুত, বস্তুটোৰ গাৰ তলচোৱা মানুহৰ দৰে কিন্তু মুখখন ঘোঁৰাৰ নিচিনা আৰু বিশাল এটা আকৃতিৰ, মানে দেখাত এবাৰ দেৱতাৰ নিচিনাও লাগিছে এবাৰ ভূতৰ নিচিনাও লাগিছে। আৰু সেই বস্তুটো একদম জপং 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 কৰি কোন পাকত আহি মোনাটো লৈ নাইকিয়া হৈ গ'ল, বীৰেন্দ্ৰনাথ ডাঙৰীয়াই ধৰিবই নোৱাৰিলে। তাৰপিছত সকলো আকৌ নৰ্মেল, একো শব্দ নাই, একো মানে জাক জমকতা নাই, একদম নিস্তব্ধ এক পৰিৱেশ, ৰাতিৰ একদম মানে শান্ত এক পৰিৱেশ আকৌ বিৰাজ কৰিছে গোটেই অঞ্চলটোত। তেওঁ বিৰাট বেছি ভয় খালে, লগালগ হাতত থকা মানে যিটো লেম তেওঁ লৈ গৈছিলে, লেমটো দাখন আৰু সৰিয়হ গোটেইখিনি লৈ তেওঁ ঘৰৰ ভিতৰলৈ সোমাই আহিলে। পিছদিনাখন ৰাতিপুৱাই প্ৰথম কাম তেওঁ কৰিছে সেই ব্যক্তিজনৰ ওচৰলৈ গৈছে যিজনে তেওঁক দিহা দিছিলে। ব্যক্তিজনক গৈ ক'লেগৈ গোটেইখিনি কথা, কি হ'ল ৰাতি। তেতিয়া মানুহজনে কৈছে যে মই যিটো সন্দেহ কৰিছিলোঁ সেইটোৱে আচলতে, এইটো বেলেগ কোনো নহয়, ইয়াক ঘোঁৰা পাক বুলি কয়, মানে যি মাছ খাবলৈ আহে আৰু তহঁতৰ পুখুৰীত বহুত মাছ আছে বুলি সকলোৱে জানে, গতিকে সেই মাছৰ লোভতেই সি আচলতে আহিছিলে। সেই মোনাটো যদি তই হস্তগত কৰিব পাৰিলিহেঁতেন তেনেহ'লে তাকো তই নিজৰ মানে অধীন কৰিব পাৰিলিহেঁতেন। এই ঘটনা ঘটা আজি বহু বছৰ হ'ল, 1994 চনৰে ঘটনা, আৰু বীৰেন্দ্ৰনাথ ডাঙৰীয়াই জীয়েক পিংকিক ক'লে আৰু পিংকিয়ে আজি আমাৰ মাজত বিলাই দিছে। আপুনি পিছে এই ঘটনাটো শুনি কেনেকুৱা পালে? আপুনিও শুনিছে নেকি বাকৰ ঘটনা বা ঘোঁৰা পাকৰ ঘটনা? একেই বস্তু, বেলেগ বেলেগ নাম। আপোনালোকৰ অঞ্চলত পিছে এই মাছ খোৱা বিশেষ ভূতটোক কি বুলি কয়, দৌত বুলিও কয় বহুতে, গতিকে জনাবচোন আপোনাৰ অঞ্চলত কি কয় বা আপুনি এই বিশেষ ভূতটোৰ কথা বা কাহিনী শুনিছে নেকি? যদি শুনিছে জনাবৰ কাৰণে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিৰ এই অভিজ্ঞতা অলপ বেলেগ ধৰণৰ অভিজ্ঞতা, পিংকিৰ দেউতাক বীৰেন্দ্ৰনাথ ডাঙৰীয়াৰ অভিজ্ঞতা আপোনালোকৰ মাজত বিলাই দিলোঁ। শুনি কেনেকুৱা পালে তাকো জনাব আৰু আপোনাৰ যদি কিবা অভিজ্ঞতা আছে তেনেহ'লে মোৰ মেছেঞ্জাৰত গৈ এটা মেছেজ কৰিবলৈ নাপাহৰিব। আজিৰ এই ঘটনা ইয়াতেই সামৰিছোঁ, কাইলৈ নিশা আৰু নতুন এক অভিজ্ঞতালৈ আপোনাৰ কাষ চাপিম। এতিয়ালৈ আহিছোঁ, শুভৰাত্ৰি।